তোমালোকে যদি এই ভিডিঅ'ত ক্লিক কৰিছা দেন তোমালোকে এই সমস্যাটোত ভুগি আছা। দীঘলীয়া প্ৰশ্ন উত্তৰবোৰ সোনকালে মুখস্থ নহয়। দীঘলীয়া প্ৰশ্ন উত্তৰসমূহ আমি কম সময়ৰ ভিতৰত মুখস্থ কৰিব নোৱাৰোঁ আৰু বহু সময়লৈকে আমাৰ মনত নাথাকে। চ' যদি তোমালোকে এইবিলাক সমস্যাত ভুগি আছা দেন তোমালোকে এই ভিডিঅ'টো সম্পূৰ্ণ এণ্ডলৈকে চাবা, কাৰণ এই ভিডিঅ'ত মই তোমালোকক 3-4 পইণ্ট ক'ম। এইকেইটা পইণ্ট ফ'ল' কৰি তোমালোকে নিশ্চয় এটা লং কুৱেশ্যন এনচাৰ সোনকালে মুখস্থ কৰিব পাৰিবা আৰু তোমালোকে সেই কুৱেশ্যন এনচাৰ টো বহু সময়লৈকে বহু দিনলৈকে তোমালোকে মনত ৰাখিব পাৰিবা। ঠিক আছে, পঢ়া আজিৰ ভিডিঅ' আমি দেৰি নকৰি ষ্টাৰ্ট কৰোঁ আৰু এটাই ৰিকুৱেষ্ট কৰিম, যদি ভিডিঅ'টোৰ পৰা তোমালোকে অলপমান উপকৃত হোৱা দেন তোমালোকে ভিডিঅ'ক নিশ্চয় লাইক কৰিবা। তো এতিয়া চোৱা, আমি ফাৰ্ষ্ট পইণ্টটো ডিছকাছ কৰাৰ আগতে তোমালোকক এটা মই গুৰুত্বপূৰ্ণ কথা ক'বলৈ ওলাইছোঁ। এই তোমালোকে এইটো ভালদৰে শুনিবা, কাৰণ তোমালোকে টিপছকেইটা জনাৰ আগতে এই কথাটো জনাৰ খুবেই দৰকাৰ। তোমালোকে এটা লং এনচাৰ দেখিলে ভয় খোৱা নে নোখোৱা, বা তোমালোকে মনত এটা ভয় আহে যে এই কুৱেশ্যনটো এই এনচাৰটো মুখস্থ কৰোঁতে আমাৰ বহু সময় লাগি যাব, বা এই এনচাৰটো মুখস্থ কৰোঁতে আমাৰ বহু কষ্ট হ'ব, বা এই কুৱেশ্যনটো মুখস্থ কৰিলে আমাৰ বহু সময়লৈকে মুখস্থ নৰ'ব, তোমালোকৰ মনত এনেকুৱা এটা ভাৱ আহে নিশ্চয়। তোমালোকে এটা লং এনচাৰ দেখিলে বহুতৰে মনত ভয় এটা আহে যে এই কুৱেশ্যন এই এনচাৰটো আমি মুখস্থ কৰিব নোৱাৰিম, বহুত লং হয়। ঠিক আছে, তো কাৰ কাৰ এনেকুৱা এটা মনত ভয় আহে তোমালোকে নিশ্চয় কমেণ্ট কৰি জনাবা। ঠিক আছে, আৰু এইটো ভয়টো কিয় আহে আৰু বা এই ভয়টোক তোমালোকে কেনেধৰণে দূৰ কৰিব পাৰিবা আৰু সেই লং এনচাৰটো তোমালোকে কেনেধৰণে ইজিলি তোমালোকে কেনেধৰণে মুখস্থ কৰিব পাৰিবা আৰু বহু সময়লৈকে মুখস্থ ৰাখিব পাৰিবা, এতিয়া তোমালোকক মই 3 পইণ্ট ক'ম। এইকেইটা তোমালোকে নোট কৰি ৰাখিবা, নহ'লে এইকেইটা তোমালোকে ডেইলি যেতিয়া তোমালোকে এটা লং এনচাৰ পাবা তেতিয়াই তোমালোকে এই 3 পইণ্ট ফ'ল' কৰি তোমালোকে সেই এনচাৰটো মনত ৰাখিবলৈ ট্ৰাই কৰিবা। অ'কে, আৰু তোমালোকে কমেণ্ট কৰি জনাবা, আহি তোমালোকে কমেণ্ট কৰি জনাবা এই ভিডিঅ'টোৰ তলত যে তোমালোকৰ সেই কুৱেশ্যনটোৰ এনচাৰটো মনত ৰৈছেনে নাই কম সময়ৰ ভিতৰত, আৰু তোমালোকে সেইটো এনচাৰটো তোমালোকে ধুনীয়াকৈ পৰীক্ষাত লিখিব পাৰিবা। ঠিক আছে, এতিয়া চোৱা, বহু ষ্টুডেণ্টছৰে এনেকুৱা হয় যে তেওঁলোকে এটা লং এনচাৰ মুখস্থ কৰে কিন্তু তেওঁলোকৰ সেই এনচাৰটো বহু দিনলৈকে মুখস্থ নৰয়। ঠিক আছে, আৰু কিছুমান ষ্টুডেণ্টছৰ এনেকুৱা হয় যে লং এনচাৰটো মুখস্থ কৰিবই নোৱাৰে, আৰু কিছুমানৰ এনেকুৱা হয় যে লং এনচাৰটো মুখস্থ কৰে কিন্তু তেওঁলোকে নেক্সট ডে সেই এনচাৰটোৰ 2 মাজৰ 2 বা শেষৰ 2 বা ফাৰ্ষ্টৰ 2 এনেধৰণে তেওঁলোকে পাহৰি যায় আৰু সেই এনচাৰটো তেওঁলোকে পূৰা লিখিব নোৱাৰে। ঠিক আছে, তো এই সমস্যাবিলাকৰ সমাধানে মই তোমালোকক লৈ আহিছোঁ। এই 3 পইণ্ট তোমালোকক কৈ দিম আৰু এই 3 পইণ্টে তোমালোকক সমস্যাকেইটা এইকেইটা দূৰ কৰিব। ঠিক আছে, তো এতিয়া আমি ফাৰ্ষ্ট পইণ্টলৈকে আগবাঢ়িছোঁ। তোমালোকে এটা লং এনচাৰ দেখিলে প্ৰথমতে ফাৰ্ষ্ট পইণ্টটো হ'ল আমাৰ যে তোমালোকে এটা লং এনচাৰ দেখিলে মনত তোমালোকে ভয় নাখাবা যে এইটো লং এনচাৰ আৰু আমি এইটো মুখস্থ কৰিব নোৱাৰিম, কম সময়ৰ ভিতৰত মুখস্থ কৰিব নোৱাৰিম, আৰু যদি মুখস্থ কৰোঁ আমি তেনেহ'লে আমি পাহৰি যাম। তোমালোকে মনত ভয় এটা নানিবা, যেনেধৰণে তোমালোকে এটা শ্বৰ্ট এনচাৰ দেখা পোৱা তেতিয়া তোমালোকৰ মনত ভয় নাহে। ঠিক আছে, তোমালোকে ভাবি লোৱা যে এইটো বহু শ্বৰ্ট, আমি সোনকালে মনত ৰাখিব পাৰিম, মুখস্থ কৰিব পাৰিম। এনেদৰে তোমালোকে লং এটা তোমালোকে এনচাৰ দেখিলেও তোমালোকে মনত ভয় নাখাবা আৰু তোমালোকে ভাবি ল'বা যে এইটো এটা শ্বৰ্ট এনচাৰ। ঠিক আছে, যদিহে প্ৰথমতে মনত ভয় খাই লোৱা দেন তোমালোকে সেই কামটো কেতিয়াও কৰিব নোৱাৰা। ঠিক আছে, তোমালোকে নিজৰ ভয়টো প্ৰথমতে মনৰ পৰা দূৰ কৰিব লাগিব। ঠিক আছে, এখন যুদ্ধত যাবলৈ হ'লে প্ৰথমতে ভয়টো দূৰ কৰিব লাগিব, তাৰপিছতে আমি সেই যুদ্ধখনত যাব পাৰিম। ঠিক আছে, বা এটা কাম কৰোঁতে আমি প্ৰথমতে ভয়টো দূৰ কৰিব লাগিব, তেতিয়াহে আমি সেই কামটো কৰিব পাৰিম। অ'কে, এতিয়া আমাৰ ছেকেণ্ড পইণ্টটো হৈছে তোমালোকে শ্বৰ্ট কুৱেশ্যন এনচাৰবিলাকতো তোমালোকে মনত ৰাখিব পাৰিবা, তাৰ বিষয়ে মই ডিছকাছ নকৰোঁ ভিডিঅ'টোত। ঠিক আছে, এতিয়া তোমালোকে লং এনচাৰবোৰ হৈছে, লং এনচাৰবোৰ তোমালোকে কেনেধৰণে মুখস্থ কৰিবা এই ছেকেণ্ড পইণ্টটোত মই সেইটো ক'ম। এণ্ড থাৰ্ড পইণ্টটো মই ক'ম যে তোমালোকে লং এনচাৰটো মুখস্থ কৰিলা তোমালোকে বহু সময়লৈকে কেনেধৰণে তোমালোকে মনত ৰাখিব পাৰিবা। ঠিক আছে, তোমালোকে চোৱা, ছেকেণ্ড পইণ্টটো হৈছে যে তোমালোকে যেতিয়া এটা লং এনচাৰ দেখা পোৱা তেতিয়াই তোমালোকে কি কৰিবা, এক্সাম্পল দিছোঁ, এইটো তোমালোকে দেখিবলৈ পাইছা স্ক্ৰীণত, এইটো এটা লং এনচাৰ হয়। ঠিক আছে, তো ইয়াত তোমালোকে এইটো দেখিলে ভয় খাই যাবা যে এইটো মুখস্থ কৰোঁতে বহু সময় লাগিব। ঠিক আছে, তো তোমালোকে প্ৰথমতে কি কৰিবা, তোমালোকে 1
যলৈকে দাড়ি আছে বা ফুল স্টপ আছে ধৰা ইংৰাজীৰ ইংৰাজীৰ এটা মই এনচাৰ লৈছোঁ ঠিক আছে কুৱেশ্যন এনচাৰ্ছ তো ইয়াত তোমালোকে দেখিবলৈ পাইছা এই লাইনটোৰ ইয়ালৈকে ফুল স্টপ আছে ঠিক আছে তো তোমালোকে এইটোক এটা ওৱান পইণ্ট বনাই ল'ব পাৰা তোমালোকে ধৰা ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স এনেধৰণে তোমালোকে পইণ্ট বনাই ল'ব পাৰা ঠিক আছে যেতিয়া তোমালোকে পইণ্ট বনাই লৈ তোমালোকে যেতিয়া হেৰিবিলাক মুখস্থ কৰিবা তেতিয়া চাবা তোমালোকৰ ইজি লাগিব তেতিয়া তোমালোকে কুৱেশ্যনটো শ্বৰ্ট দেখিবা ধৰা ওৱান পইণ্টত এক লাইন আছে তোমালোকে সেইটো তোমালোকে অতি সোনকালে মুখস্থ কৰিব পাৰিবা বেছি সময়ো নালাগিব ছেকেণ্ড পইণ্টত ধৰা এটা লাইন আছে থাৰ্ড পইণ্টতো এটা লাইন আছে ফ'ৰ পইণ্টতো এটা লাইন আছে তো ফ'ৰ পইণ্টত আমাৰ গোটেই এনচাৰটো কাভাৰ হৈ গৈছে ঠিক আছে এনেধৰণে তোমালোকে পইণ্ট বনাই লোৱা ঠিক আছে যলৈকে ফুল ষ্টপ আছে তোমালোকে তালৈকে এটা পইণ্ট বনোৱা যলৈকে ফুল ষ্টপ আছে তালৈকে ছেকেণ্ড পইণ্ট এটা বনোৱা যলৈকে ফুল ষ্টপ আছে তালৈকে তোমালোকে এটা থাৰ্ড পইণ্ট বনোৱা এনেধৰণে কিন্তু তোমালোকে সেইটো পইণ্ট কৰি এক্সামত নিলিখিবা তোমালোকে এক্সামত তেনেধৰণে লিখিবা যেনেধৰণে এনচাৰটো ইয়াত আছে তোমালোকে মুখস্থ কৰিবলৈ তোমালোকে মুখস্থ কৰিবলৈ এনেধৰণে পইণ্ট বনাই ল'ব দিছোঁ মই যাতে তোমালোকে এনচাৰটো শ্বৰ্ট লাগে আৰু ইজি লাগে আৰু যাতে তোমালোকে মনটো যাতে ভয়টো দূৰ হয় যে এইটো লং নহয় ঠিক আছে এইটো আমি এই কুৱেশ্যনটো বেছি লং নহয় দিয়া আমি সোনকালে মুখস্থ কৰিব পাৰিম ঠিক আছে যেতিয়া মনৰ পৰা ভয়টো গুচি যাব তেতিয়া তোমালোকে মুখস্থ কৰিব পাৰিবা ঠিক আছে আৰু ছেকেণ্ড পইণ্টটো মই তোমালোকক কৈ দিলোঁ যে তোমালোকে পইণ্ট বনাই ল'বা নহ'লে তোমালোকে পেৰাগ্ৰাফ বনাই ল'বা ঠিক আছে অ'কে এতিয়া থাৰ্ড পইণ্টটো আৰু আমাৰ লাষ্ট পইণ্টটো হৈছে যে তোমালোকে সেই এনচাৰটো ধৰা তোমালোকে মুখস্থ কৰিলা পইণ্ট বনাই ল'লা মুখস্থ কৰিলা এতিয়া সেই এনচাৰটো আমাৰ মনত থাকিবনে নাথাকিব দুদিন তিনিদিন পাঁচদিনৰ পাছত আমি পাহৰি যাম নেকি এতিয়া চোৱা তোমালোকে যদি সেই কুৱেশ্যন এনচাৰটো ৰিভাইজ নকৰা দেন তোমালোকে পাহৰি যাবা ঠিক আছে আৰু যদি তোমালোকে ধৰা সেই কুৱেশ্যনটো তোমাৰ বহুতে ধৰা মন্ত্ৰ মতাৰ নিচিনা এনেধৰণে মুখস্থ কৰে তেওঁলোকৰ মুখস্থ ৰৈও যায় কিন্তু তিনি চাৰিদিন পাছত তেওঁলোকে পাহৰি যায় তো তেনেধৰণে মুখস্থ কৰিবলৈ তোমালোকে নবহিবা কাৰণ সেনেধৰণে যদি তোমালোকে মুখস্থ কৰা দেন তোমালোকৰ মেক্সিমাম সেইটো পাঁচ ছয়দিনলৈকে মনত থাকিব ছয়দিনলৈকেও নাথাকে পাঁচদিনলৈকে থাকিব দেন তোমালোকে সেইটো পাহৰি যাবা মাজে মাজে তোমালোকে পাহৰি যাবা ধৰা ফাৰ্ষ্ট লাইনটো পাহৰি গ'লা শেষৰ দুটা লাইন পাহৰি গ'লা এনেধৰণে ঠিক আছে তো তোমালোকে মন্ত্ৰ মতাৰ নিচিনা সেইটো মুখস্থ নকৰিবা বা তোমালোকে প্ৰথমতে সেই এনচাৰটো ৰিড কৰিবা ঠিক আছে তোমালোকে তিনি চাৰি পাঁচবাৰমান সেই কুৱেশ্যনটো এনচাৰটো তোমালোকে ৰিড কৰিবা তাৰপিছত তোমালোকে তিনি চাৰিবাৰমান সেই এনচাৰটো লিখি চাবা ঠিক আছে যিখিনি তোমালোকৰ ৰিড কৰোঁতে যিখিনি মনত ৰৈ গৈছে সেইখিনি তোমালোকে লিখি চাবা ঠিক আছে যি ভুল হয় হ'ব দিয়া তোমালোকে যেতিয়া একবাৰ লিখিবা ভুল হ'ব দুবাৰ লিখিবা ভুল হ'ব তিনি চাৰিবাৰ লিখিবা তোমালোকৰ আহি যাব ঠিক আছে তো তোমালোকে তিনি চাৰিবাৰ ৰিড কৰি সেই কুৱেশ্যনটো এনচাৰটো তোমালোকে তিনি চাৰিবাৰমান লিখিবা অ'কে চাবা তেতিয়া তোমালোকৰ বহুখিনি মনত ৰাখি ৰৈ যাব আৰু তোমালোকে ট্ৰাই কৰিবা যে তোমালোকে সেই কুৱেশ্যনৰ এনচাৰটো বুজি পেলাই তোমালোকে মনত ৰাখা ঠিক আছে সেই এনচাৰটো তোমালোকে বুজা কি ক'ব খুজিছে কুৱেশ্যনটোত কি ক'ব খুজিছে আৰু আমি এনচাৰটো কেনেধৰণে প্ৰেজেণ্ট কৰিব লাগিব ঠিক আছে তো সেই কুৱেশ্যনৰ এনচাৰটো তোমালোকে বুজা আৰু যেতিয়া তোমালোকে বুজি কিনে মনত ৰাখিবা তেতিয়া চাবা লং টাইমলৈকে তোমালোকৰ মনত থাকি যাব আৰু তোমালোকে কেতিয়াও নাপাহৰা ঠিক আছে তো এইটোৱে হৈছে থাৰ্ড পইণ্টটো তোমালোকে ৰিভাইজ কৰা বাৰে বাৰে নহ'লে তোমালোকে সেই কুৱেশ্যনৰ এনচাৰটো তোমালোকে বুজি পেলাই মনত ৰখা কেতিয়াও মন্ত্ৰ মতাৰ দৰে তোমালোকে এইটো মুখস্থ নকৰিবা যদি এনেধৰণে মুখস্থ কৰা পইণ্ট বনায়ো যদি তোমালোকে এনেধৰণে মুখস্থ কৰা দেন তোমালোকে পাঁচ ছয়দিনৰ পাছত তোমালোকে গোটেইখিনি পাহৰি যাবা ঠিক আছে তো এইটো মনত ৰাখি তোমালোকে সেইটো বুজি কিনে মনত ৰাখা নহ'লে তোমালোকে ৰিড কৰা প্ৰথমতে তিনি চাৰি পাঁচবাৰমান যেতিয়ালৈকে তোমালোকৰ মনত নৰয় তাৰপিছত তোমালোকে লিখি চাবা ঠিক আছে ৰিড কৰি তোমালোকে লিখি চাবা তেতিয়া চাবা কিমানখিনি তোমালোকৰ মনত ৰৈ যায় আৰু তোমালোকে এইটো নাপাহৰা ঠিক আছে তো এইকেইটাই আছিল পইণ্টকেইটা কেনে লাগিল তোমালোকে এবাৰ ট্ৰাই কৰি চাবা নিশ্চয় ঠিক আছে এবাৰ ট্ৰাই কৰি চাবা আৰু তোমালোকে জনাবা এই ভিডিঅ'টোৰ কমেণ্টত আহিয়ে তোমালোকে জনাবা যে এনচাৰটো মনত ৰ'ল নে নৰ'ল আৰু পইণ্ট বনাই তোমালোকে নিশ্চয় মুখস্থ কৰিবা তেতিয়া চাবা ইজি লাগিব ঠিক আছে যেতিয়া এটা লং এনচাৰ দেখা পোৱা তেতিয়া সকলোৰে ভয় লাগে বাৰু ঠিক আছে মেক্সিমাম ষ্টুডেণ্টছৰ লগত এনেকুৱা হয় মই জানো যেতিয়া তোমালোকে পইণ্ট বনাই ল'বা সৰু সৰু লাইন তেতিয়া দেখিবা তেতিয়া তোমালোকৰ মনত আহিব যে এইটো শ্বৰ্ট এনচাৰটো সোনকালে মুখস্থ কৰিব পাৰিম তো তেতিয়া মনৰ ভয়টো তোমালোকৰ দূৰ হৈ যাব আৰু তোমালোকে মুখস্থ কৰিব পাৰিবা ঠিক আছে অ'কে তোমালোকে এই পইণ্টকেইটা ফ'ল' কৰিবা দেন যদি ভিডিঅ'টো চাই ভাল পালা অকণমান তেনেহ'লে লাইক কৰিবা এণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা তোমালোকে এনেকুৱা ধৰণৰ ভিডিঅ' পাবলৈকে আজিলৈকে এইখিনিয়ে আছিল ভিডিঅ'টো গোটেই চোৱাৰ বাবে থেংক ইউ